এতিয়া ডাঙৰ ল'ৰা, ল'ৰা দুটাই, এটা সৰু, এই ল'ৰা ডাঙৰ। ল'ৰা বহুত কষ্টৰ ফলত এতিয়া এই আজি অকণমান সুখী হ'ব পাইছোঁ। তাকে আমাৰ দেখিছেই অৱস্থা কেনেকুৱা, চৰকাৰী হেৰিয়াত কোনো ঘৰ দুৱাৰ একো সহায় নাই পোৱা, আমাৰ অইনভাগে সহায় নাই। এতিয়া এই ল'ৰাই অকণমান মানে পোহৰ পথ উলিয়াইছে বুলি মনত ভাবি বহুত আনন্দ হৈছোঁ। মই তোমাৰ আজি যি ৰিজাল্ট দিছে ফৰেষ্ট গাৰ্ডত মই আজি চাকৰি পাবলৈ সক্ষম হৈছোঁ। আপোনাৰ বহুত কষ্টৰ ফলত পাইছোঁ, আপোনাৰ 5 বছৰ কষ্টৰ ফল আজি পাইছোঁ, বহুত ভাল লাগিছে। মা আৰু দেউতাৰ কাৰণে মই আজি এইটো পাবলৈ সক্ষম হৈছোঁ। আৰু ধন্যবাদ জনাব বিচাৰিছোঁ বিজেপি চৰকাৰ, আমাৰ হিমন্ত বিশ্ব শৰ্মা, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেওঁৰ বাবে তোমাৰ একো এটকাও নিদিয়াকৈ পইচা তেওঁ বিনামূল্যে আমি নিজৰ কষ্টৰ ফলত চাকৰি পাবলৈ সক্ষম হৈছোঁ। এয়া ডাঙৰ ল'ৰা, ল'ৰা দুটাই, এটা সৰু, এই ল'ৰা ডাঙৰ। ল'ৰা বহুত কষ্টৰ ফলত এতিয়া এই আজি অকণমান সুখী হ'ব পাইছোঁ। তাকে আমাৰ দেখিছেই অৱস্থা কেনেকুৱা, চৰকাৰী হেৰিয়াত কোনো ঘৰ দুৱাৰ একো সহায় নাই পোৱা, আমাৰ অইনভাগে সহায় নাই। এতিয়া এই ল'ৰাই অকণমান মানে পোহৰ পথ উলিয়াইছে বুলি মনত ভাবি বহুত আনন্দ হৈছোঁ। মই তোমাৰ আজি যি ৰিজাল্ট দিছে ফৰেষ্ট গাৰ্ডত মই আজি চাকৰি পাবলৈ সক্ষম হৈছোঁ। আপোনাৰ বহুত কষ্টৰ ফলত পাইছোঁ, আপোনাৰ 5 বছৰ কষ্টৰ ফল আজি পাইছোঁ, বহুত ভাল লাগিছে। মা আৰু দেউতাৰ কাৰণে মই আজি এইটো পাবলৈ সক্ষম হৈছোঁ। আৰু ধন্যবাদ জনাব বিচাৰিছোঁ বিজেপি চৰকাৰ, আমাৰ হিমন্ত বিশ্ব শৰ্মা, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেওঁৰ বাবে তোমাৰ একো এটকাও নিদিয়াকৈ পইচা তেওঁ বিনামূল্যে আমি নিজৰ কষ্টৰ ফলত চাকৰি পাবলৈ সক্ষম হৈছোঁ। এয়া ডাঙৰ ল'ৰা, ল'ৰা দুটাই, এটা সৰু, এই ল'ৰা ডাঙৰ। ল'ৰা বহুত কষ্টৰ ফলত এতিয়া এই আজি অকণমান সুখী হ'ব পাইছোঁ। তাকে আমাৰ দেখিছেই অৱস্থা কেনেকুৱা, চৰকাৰী হেৰিয়াত কোনো ঘৰ দুৱাৰ একো সহায় নাই পোৱা, আমাৰ অইনভাগে সহায় নাই। এতিয়া এই ল'ৰাই অকণমান মানে পোহৰ পথ উলিয়াইছে বুলি মনত ভাবি বহুত আনন্দ হৈছোঁ। মই তোমাৰ আজি যি ৰিজাল্ট দিছে ফৰেষ্ট গাৰ্ডত মই আজি চাকৰি পাবলৈ সক্ষম হৈছোঁ। আপোনাৰ বহুত কষ্টৰ ফলত পাইছোঁ, আপোনাৰ 5 বছৰ কষ্টৰ ফল আজি পাইছোঁ, বহুত ভাল লাগিছে। মা আৰু দেউতাৰ কাৰণে মই আজি এইটো পাবলৈ সক্ষম হৈছোঁ। আৰু ধন্যবাদ জনাব বিচাৰিছোঁ বিজেপি চৰকাৰ, আমাৰ হিমন্ত বিশ্ব শৰ্মা, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেওঁৰ বাবে তোমাৰ একো এটকাও নিদিয়াকৈ পইচা তেওঁ বিনামূল্যে আমি নিজৰ কষ্টৰ ফলত চাকৰি পাবলৈ সক্ষম হৈছোঁ। এয়া ডাঙৰ ল'ৰা, ল'ৰা দুটাই, এটা সৰু, এই ল'ৰা ডাঙৰ। ল'ৰা বহুত কষ্টৰ ফলত এতিয়া এই আজি অকণমান সুখী হ'ব পাইছোঁ। তাকে আমাৰ দেখিছেই অৱস্থা কেনেকুৱা, চৰকাৰী হেৰিয়াত কোনো ঘৰ দুৱাৰ একো সহায় নাই পোৱা, আমাৰ অইনভাগে সহায় নাই। এতিয়া এই ল'ৰাই অকণমান মানে পোহৰ পথ উলিয়াইছে বুলি মনত ভাবি বহুত আনন্দ হৈছোঁ। মই তোমাৰ আজি যি ৰিজাল্ট দিছে ফৰেষ্ট গাৰ্ডত মই আজি চাকৰি পাবলৈ সক্ষম হৈছোঁ। আপোনাৰ বহুত কষ্টৰ ফলত পাইছোঁ, আপোনাৰ 5 বছৰ কষ্টৰ ফল আজি পাইছোঁ, বহুত ভাল লাগিছে। মা আৰু দেউতাৰ কাৰণে মই আজি এইটো পাবলৈ সক্ষম হৈছোঁ। আৰু ধন্যবাদ জনাব বিচাৰিছোঁ বিজেপি চৰকাৰ, আমাৰ হিমন্ত বিশ্ব শৰ্মা, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেওঁৰ বাবে তোমাৰ একো এটকাও নিদিয়াকৈ পইচা তেওঁ বিনামূল্যে আমি নিজৰ কষ্টৰ ফলত চাকৰি পাবলৈ সক্ষম হৈছোঁ।